অন্ধ তই। অতনে ভাং খাই থাকা লৰাকেইটা আমাৰ থানাৰ ওচৰৰে নেকি? থানাৰ ওচৰৰ নহয় ছাৰ, থানাৰ ওচৰৰ হলেতো চিনি পালো হয়। তাৰমানে ইয়াত আড্ডা এটা বহিছে। ছাৰ ৰং কৰা হৈ গ'ল, আপুনি পইচাটো দিয়ক। ইমান সোনকালে হ'ল? হয় ছাৰ, মই নিজেও মানুহটো কামত ফাষ্ট আৰু মই অনা মানুহো ফাষ্ট। হাইটটো যদি তেনেকে ফাষ্ট বাঢ়িলে হয় তেনেহলে আজি অমিতাভ বচ্চন হৈ থাকিলে হয়। আইছো ছাৰ। ছাৰ দেখিলে নে মোক কেনেকে ইনচাল কৰি থৈ গুচি গ'ল? ছোৱালী মানুহ বুলিহে ছাৰ, নহলে চালেহেঁতেন। ছোৱালী মানুহৰ মাৰ খাবলৈ ইচ্ছা নাই বুলিহে এৰি দিলো। এইটো আকৌ কি কথা ক'লে? কাক অন্ধ বুলি ক'বলৈ আহিছা? অন্ধ নহয় যদি মানুহৰ গাৰ কাষেৰে ইমান জোৰত বাইকখন পাৰ কৰি যায়। আহা বাইদেউ, মই অন্ধ চন্দ নহয়, মই ডান্সাৰ। একে জাপচৰ খাবি একদম। ডান্সাৰ ফালতু কথা নকবি, এই বুঢ়ীমাৰক চিনি পোৱা নাই? আপুনি বুঢ়ীহে নেকি? মই আকৌ সৰু ছোৱালী বুলিহে ভাবিছিলো। কি কলি, কাক সৰু ছোৱালী বুলি কৈছ? একেচৰ নহয়। হে ভাগিন, কত যায়? মই এই ডিউটি যাও। ডিউটিটো যায়? মই কি ডিউটি কৰিবলৈ গম নোপোৱা নেকি? নহয়, বহুদিন দেখা নাই যে। বহুদিন দেখা নাই মানে এই কৰোণাৰ কাৰণে যোৱা নাছিলো, আজি আকৌ জইনটো কৰি আহো ৰবা। আজি যাব? মালিকে হে দিব পাৰে, বহুদিনৰ মূৰত যাবতো। মই সেইকাৰণে কথা এটা ভাবিছো, গংগাৰ পানী 10 টকামানৰ ছটিয়াই দিওঁ নেকি, আৰু এটা মন্ত্ৰও মাৰি দিওঁ, নিউ জইনিং হ'ব, প্ৰমোশ্যনো হ'ব। দিয়ক 10 টকা এটা দিয়ক, ৰাতিৰ ভিতৰত মালামাল হৈ যাব পাৰে দেই। ওম শান্তি শান্তি ভগৱান কৃষ্ণ, ওম শান্তি শান্তি মংগল হওক, কুশল হওক, ৰাতিৰ ভিতৰতে মালামাল হওক, ওম শান্তি শান্তি ভগৱান কৃষ্ণ, ওম শান্তি। খুমা একদম খুমা। ঠেলা ঠেলি কৰিছে? ঠেলা ঠেলিয়ে নহয়, আৰু কি কৰো চাই থাক। এই বেগত হাত নলগাব আপুনি, আপুনি চাউণ্ড বক্স আছে, ভাগি যাব নহয়। এ গুলি মাৰ তোৰ চাউণ্ড বক্স, ভাঙি একে গুদ্দা কৰি দিম। খুমা বল বল এফালে। এই দিয়ক সোমা বুলি কৈছো। কি হল বৌদি? বুজিছানে সুস্মিতা, মই ৰাস্তা দি আহি আছো, কিন্তু বাইকখন লৈ মোক খুন্দিয়াবলৈ ধৰিছে। তাকে মই তাক কলো, সি মোক ঠাট্টা কৰিছে জানানে। চাহ কত আছে বাৰু? ভিতৰত আছে, যাওক। পাই আছো শিক্ষাৰ। আৰে বাইদেউ, বেটমিজ নেকি তুই? হা, এই মই বেটমিজ নহয়। অভদ্ৰ নেকি তুই? অভদ্ৰ নহয়, মইতো ডান্সাৰ হয়। কি ডান্স কৰ তই? মডাৰ্ণ ডান্স কৰো, চাব নেকি? কোনে গান বজাই আছে বৌ? কি পাগল তুই চাগে চাই। তই মণিবক বেয়া ব্যৱহাৰ কৰা ল'ৰাটো নহয় জানো? 5 মিনিট ৰহ, মই আহি আছো, ৰহ। এই ছাৰ কালচাৰেলি ইমান ইণ্টাৰেষ্টেড নহয় নেকি বাৰু? বেটমিজ, তোৰ কাৰণে আমি গালি খাইছো। আরে এ ভগৱান, এতিয়া মোৰ কি হ'ব, কি কৰো? অফিচটো দেখো নাই, কি হ'ব এতিয়া? এ বাইদেউ ৰবাচোন, ইয়াতে এটা যে অফিচ আছিল যে কি হ'ল? এইটো কেতিয়াবা উঠি গ'ল। ভগৱান কি হ'ব, ৰাতিপুৱা মই কাক দেখি আহিছিলো? পূজাৰী দি আছো মই। ছাৰ মোক বিশ্বাস কৰক, মই শিল্পী মানুহ, মই মানুহক বেয়া ব্যৱহাৰ নকৰো। কিহৰ শিল্পী হ তই? মই মানে মডাৰ্ণ ডান্সাৰ। মডাৰ্ণ ডান্সাৰ ছাৰ, এইটো দেখিলে চুৰচুৰহে লাগে কিবা। আহা শিল্পীক অপমান নকৰিবচোন বাইদেউ। এই তই বৌক কিয় ঠাট্টা কৰিছিলি সেইটো ক। ফুটিতে ছাৰ, ফুটিত মানুহক ঠাট্টা কৰে মানে ডান্সাৰ মানুহ যে ছাৰ, য'তে ত'তে ফুটি কৰিয়ে থাকো আৰু।
কি কথা কবলা আইছ তো আরে বেগ বেগ নুকুতি মানা সাউন্ড বক্স আছে বাগি যাব নয় ইয়ো সাউন্ড বক্স মানে জটে জটে ডান্স করিবলগে হয় থাকে যে হেতু কারণে সাউন্ড বক্স তো লগ রাখিয়ে থম আর উলিয়া আহা রুয়া না সাউন্ড বক্স আরে উলিয়া আর নাচ আহা জটে জটে নাচিব নয় নয় সাউন্ড পলিউশন হব তুক উলিয়া বলে প্লিজ কথাটো বুঝিবলে চেষ্টা কৰ আরে দে বলি কছ নয় এই বুঝক না কথাটো আরে মানে গাই গো গুছি গল পোৱালি থৈ গল হাইলি দে লগা বোর্ডত দে সাউন্ড আর সাউ মই তোর নাচ হে মোবাইলতে লগাই লো বক্স তো থাকুতে আকো মোবাইলত কিয় লগাব লাগে মানে এটু বক্স এখন বোর্ড লগাব নোয়ারি ইয়ো হে এটু দামি সাউন্ড বক্স জে এটু 420 স্যার এডাল সাগে বেয়া সাউন্ড বক্স আরে এটু কিয় বেয়া হবো এটু দামি কোম্পানি সাউন্ড বক্স আর ইয়ার ভিতর দামি দামি পার্টস আছে বুঝছে সাউন্ড ইয়ার ভিতর নু কিমান দামি দামি পার্টস আছে মন্ত্র আর পানি কি অরকানে মারছিলে নিউ জয়নিং আর প্রমোশনের কারণে পাই গল নাকি মোর মন্ত্রর কামাল সব মোর সাধনা আছে মোর ভক্তি আছে এই বাবা দে 10 টাকা রুকো তা দে মই আপনা গঙ্গার পানি ছটিয়েছো আপনি গঙ্গাত লাত মারিছে দক্ষিণা ঘুরাই লব না পানে দক্ষিণা ঘুরাই লও তো বাদ দে তোর মন্ত্রর পুর অফিসে উঠি গল কি জমনি হ্যাঁ জমনি বেছ 10 টাকা রুকো দে 10 টাকা রুকো দে মুখ রব রব 10 টাকা দে 10 টাকা রুকো দে বলি কইছ মুখ ফুটতন্ডি করে না থাকি বিটা দিনি মুসরি মারিম তোমার দিকে ডাল বাঁচি যাব তোমার ডালু ধুই আও কেন হ্যাঁ ঘামিছ কিয় নাই মানে গরম যে স্যার ডিসেম্বর মাহতো তোর গরম লাগিছে স্যার প্লিজ সাউন্ড বক্স তো খুলে বলে নিদিব না বেয়া হয়ে যাব গাঞ্জা গাঞ্জা গুনাইছে দেখুন গাঞ্জা এইবোৰ মডাৰ্ণ ডান্সাৰ তই সাউণ্ড বক্স লগাই যতে ততে ডান্স কৰ হা ভিতৰত দামী দামী পাৰ্টছ পাৰ্টছ লগো আছে বা আৰ্টিষ্টৰ মুখা পিন্ধি তই এইবোৰ কাম কৰ হা চা পিঠিখন দুফাল কৰি দিয়কচোন কি কাৰবাৰ এইবোৰ কি কাৰবাৰ স্যার মই গাঞ্জা সাপ্লাই দিওঁ ডান্সার বলি কলে স্যার কোনো সন্দেহ নকরে বেয়া কাম করবলে শিল্প আশ্রয় ল শিল্পী বদনাম কর কোন কোন আছে তোর লোকর কোন কোন আছে কম কম স্যার সব কম মা
ভগাওক। গার্গ, ইমিজেট রেডি হক, রেড দিব লাগিব। ঠিক আছে। তাকেতো সারো ফোনটো দেখোৱা আছে, কি হল একো গম পোৱা নাই। মইতো ফোন মাৰিয়ে আছো। ডিঙি মাৰিম, তোমাৰ ডিঙিডাল বাচি যাব, তোমাৰ ডালো ধৰি আও। কেনে তহঁতৰ ঘৰত আছে কি গাখীৰ যে পা কৰিব নোৱাৰিছো দেখিছা? জয়াক ভাগিনীয়েক দুইটা একে। ঐ মূৰ্খ, জয়েক ভাগিনীয়েক নহয়, জয়েক জেঠেৰিয়েক। কোনো অহাই নাই দেখোন থানালৈ নিজৰ বুলি। গামোচাখনৰ লগতে চেক্ৰেটাৰীটোকো সন্মান কৰিব জানিব লাগে। জানো, কিয় নাজানিম? ভগৱান, চেছ কৰি পেলালে ঠাণ্ডাখনত। কিন্তু দুখ অকমান মুগাটো আছে বুৱাই। হয় নেকি? অইনদিনা দেখোন তই গাখীৰ পেলালে একে পইচা বিচাৰি ঢপলিয়াই আহ, আজি ইমান শান্ত শিষ্ট যে। তোমাৰ নিচিনা মুখে চৰি লগত আমাৰ মুখে পাত্তা নাপাইছে ৱাই। মোৰ মুখ যদি লাও পাত কৈছো পাত, তোমাৰখন ডাইক চোৱাত পাত। কি কলি, বুন্দা ঠেকেচা লাগে। ঠেকেচা মাৰি পিছতো দিবা, এতিয়া গাখীৰৰ পইচাটো লৈ আহা বুৱাই। ৰৈ থাক ৱাই, আজিচোন দুখত খোজোতে দিছে। হৰা, কি হল হে? সুস্মিতাই ভৰিত গছক মাৰি দিলা, সেয়া এতিয়া ভৰি। কি কথা কোৱা হে? ইউনিয়নৰ সম্পাদকক এনেকে শাৰীৰিকভাৱে অপদস্থ কৰিছে? ছাৰক উচিত তদন্তৰ বাবে এখন স্মাৰক পত্ৰ দি দিওঁ নেকি? হৌৰা, সম্পাদকক আক্ৰমণ কিন্তু সৰু কথা নহয়। একো নাই দিয়ক, নালাগে। নহলে আমি ধৰ্ণা কাৰ্যসূচী এটা ৰূপায়ণ কৰি দিওঁ। নালাগে নালাগে, হ'ব। নহলে একো নহলেও সৰুকে এটা প্ৰেছ মিট কৰক। এইবোৰ কৰিবলৈহে থানাত আছে, নহয় জানো? কাম বন্ধ থানাত একো নাই, এইবিলাক ফটো আমি কৰি কৰি দিনটো পাৰ কৰি দিয়ে। গাখীৰখিনি পেলালি কিয়? গাখীৰ পইচাৰে পাই যাম আৰু, একো গাখীৰনো কি কৰিছো বাচ্চাৰা। আচ্ছা আচ্ছা, মই যে তোৰ গাখীৰখিনি যে পেলাই দিলো, তোৰ যে খং উঠা নাই যে? একদম নুঠিছে, পোৱা বস্তু পৰিব হয়নে ন বাচ্চাৰা? বা তবে ভাল ল'ৰা হৈ গ'ল। পাব অ' পিয়া, কি লাগে শুন? গাখীৰৰ পইচাটো
গাখীৰ পচা লাগে অ দাদা চা মই ইয়াক গাখীৰ পচাটো দিওঁ দে হাতখন দে আকৌ নহয় মানে ছাৰ পুৰণা কেছ এটা তাকে পঢ়ি আছো কাগজ উল্টাকৈ পঢ়ে নেকি নহয় মানে কাগজ উল্টাকে পঢ়িছে নিজৰ কাম কৰ হয় ঘৰতে থাকিব নে বাৰু ঠিক আছে লগ পাম ধৰকচোন মুদাবাদ হব আচ্ছা আচ্ছা আমাৰ মোহন মুদাবাদ মোহন মোৰ নাম জিম্বাদাদ হব হে তুমি শেষ কৰি দিবা হে কিয় তুমি মোৰ ব্ৰহ্মচাৰী ব্ৰত একেবাৰে ভাঙি দিবা দহটা দহটা লৰা ছোৱালী থাকোতে আপুনি কিয়ৰ ব্ৰহ্মচাৰী ক'ৰবাত বাৰু দেখা পাইছে নেকি কি মোৰ অফিচটো